দেওবাৰে সামৰণি পৰিল দেশৰ চতুৰ্দশগৰাকী ৰাষ্ট্ৰপতিৰ কাৰ্যকাল। বিদায়ী ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দক ইতিমধ্যে শনিবাৰে সংসদ ভৱনৰ চেণ্ট্ৰেল হলত প্ৰদান কৰা হ'ল বিদায় সম্বৰ্ধনা। অনুষ্ঠানত উপস্থিত থাকিল উপৰাষ্ট্ৰপতি ভেংকায়া নাইডু, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু দুয়ো সদনৰ সদস্যসকল। এতিয়া 25 জুলাই অৰ্থাৎ সোমবাৰে পুৱা নতুন ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুক আনুষ্ঠানিকভাৱে আদৰণি জনোৱাৰ পাছতেই 340টা কোঠালীৰ বিশাল ৰাষ্ট্ৰপতি ভৱন ত্যাগ কৰিব লাগিব ৰামনাথ কোবিন্দে। কিন্তু এই সুবিশাল ভৱন আৰু ঈৰ্ষণীয় সা সুবিধাৰ জীৱন ইয়াতেই শেষ হৈ নাযায় বিদায়ী ৰাষ্ট্ৰপতিৰ। অৱসৰৰ পাছত 12 জনপথ নামৰ এটা বাংলো লাভ কৰিব ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে। এই বাংলোটো হৈছে লুটিয়েন্স দিল্লীত থকা অন্যতম বৃহৎ বাংলো। টাইপ 8ৰ এই বিশাল বাংলোটোত আছে 7টা কোঠালী। কংগ্ৰেছ অধ্যক্ষা ছোনিয়া গান্ধীৰ 10 জনপথৰ কাষতে থকা বাংলোটো চৌহদত থাকিব লগুৱা লীগৰ বাবে পৃথক বাসগৃহ। আনহাতে 2008 চনৰ ৰাষ্ট্ৰপতিৰ পেঞ্চনৰ সংশোধিত আইন অনুসৰি ৰামনাথ কোবিন্দে প্ৰতি মাহে লাভ কৰিব 1.5 লাখ পেঞ্চন। 2008ৰ পূৰ্বে এই পেঞ্চনৰ ধনৰ পৰিমাণ আছিল মাত্ৰ 50,000 টকা। ইয়াৰ উপৰিও বিদায়ী ৰাষ্ট্ৰপতিয়ে বিনামূলীয়াকৈ লাভ কৰিব 2টা লেণ্ডলাইন, 1টা মোবাইল ফোন আৰু ইণ্টাৰনেট সেৱা। লাভ কৰিব বিনামূলীয়াকৈ বিদ্যুৎ আৰু পানী যোগানৰ সুবিধা। ৰ'ব, আৰু আছে। অৱসৰৰ পাছতো ৰামনাথ কোবিন্দে ড্ৰাইভাৰৰ সৈতে লাভ কৰিব 1খন গাড়ী, 2জন ছেক্ৰেটাৰীৰ লগতে দিল্লী আৰক্ষীৰ নিৰাপত্তাৰ সুবিধাও লাভ কৰিব বিদায়ী ৰাষ্ট্ৰপতিগৰাকীয়ে। ইমানেই নহয়, আজীৱন বিনামূলীয়া চিকিৎসাৰ সুবিধাও পাব দেশৰ চতুৰ্দশ ৰাষ্ট্ৰপতিগৰাকীয়ে। লাভ কৰিব বিনামূলীয়াকৈ ফাৰ্ষ্ট ক্লাছ ৰেল আৰু বিমান যাত্ৰাৰ সুবিধা। এই সুবিধাও আজীৱন উপভোগ কৰিব পাৰিব ৰাষ্ট্ৰপতিগৰাকীয়ে। উল্লেখযোগ্য যে অৱসৰৰ পাছত ৰাষ্ট্ৰপতিগৰাকীৰ পত্নীয়েও প্ৰতিমাহে 30,000 টকাৰ এটা দৰমহা লাভ কৰিব। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দক ছেক্ৰেটাৰী পৰ্যায়ত সহায়ৰ প্ৰতিদান স্বৰূপে প্ৰদান কৰা হ'ব এই ধন। নেশ্যনেল ডেস্ক, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।